নমস্কাৰ, ঈশ্বৰ প্ৰশংসা হওক। পোনপ্ৰথমে সৃষ্টিকৰ্তা ঈশ্বৰলৈ প্ৰণাম জনালোঁ, লগতে গুৰুদেৱ আৰু গুৰুমালৈও প্ৰণাম। মোৰ নাম দীপ্তিময় বৰা, মোৰ ঘৰ ডিব্ৰুগড় বৰবৰুৱাত। মই এই পবিত্ৰ নামঘৰৰ বিষয়ে পোনপ্ৰথমে মোৰ ফ্ৰেণ্ড আৰু তাইৰ মাকৰ মুখেৰে জানিব পাৰিলোঁ আৰু তেওঁলোকৰ লগতেই মই তালৈ গৈছিলোঁ। নামঘৰলৈ যোৱাৰ আগতে মই ইউটিউবত ভিডিঅ'সমূহ চাইছিলোঁ আৰু তেনেকৈ চাওঁতে হেমন্ত গগৈৰ ভিডিঅ' চাই পাইছিলোঁ আৰু বেলেগৰো চাই পাইছিলোঁ। নামটো পাহৰিলোঁ বাৰু, মই নাজানো চাব নালাগে বুলি। ভিডিঅ' আনৰ ভিডিঅ' চাই পোৱাৰ কাৰণে মই ঈশ্বৰৰ ওচৰত ক্ষমা বিচাৰিছোঁ। মই নামঘৰলৈ প্ৰথম গৈছিলোঁ নৱেম্বৰ মাহৰ 2020-ত। মোৰ খুব এলাৰ্জি হয়, ফেব্ৰুৱাৰীৰ লাষ্টৰ পৰা মে' ফাৰ্ষ্টলৈকে এলাৰ্জিয়ে দেখা দিয়ে। এইবাৰ কিন্তু নামঘৰৰ পৰা অহাৰ পিছত মোৰ তেনেকৈ কোনো এলাৰ্জিয়ে দেখা নিদিলে। শেষলৈ অকণমান হৈছিলে যদিও সেইটো মোৰ সাক্ষ্যটো নিদিয়াৰ কাৰণে হ'ল বুলি ভাবিছোঁ। মোৰ খুব শুকান কাহ হয়, প্ৰায় 3-4 বছৰমানৰ পৰা মাজে মাজে হৈয়ে থাকে। সেই কাহটো মই সম্পূৰ্ণকৈ সুস্থ হ'লোঁ মোৰ নামঘৰৰ পৰা অহাৰ পিছত। আজিলৈকে কাহ এদিনো হোৱা নাই। আৰু মোৰ পেটৰ অসুখ হৈছিল, মই তাৰপৰা অনা পানী খায়ে পেটৰ অসুখটো ভাল পালোঁ। মোৰ গালত অকণমান এনেকৈ দাগ আছিল, মই নামঘৰৰ পৰা অনা তেল লগাই প্ৰভু নাম লৈ সেই দাগটো ভাল হ'ল। আৰু 10 দিনমানৰ আগতে মোৰ অলপীয়াকৈ জ্বৰ উঠিছিল, মই লঘোণ দিলোঁ আৰু প্ৰাৰ্থনা গালোঁ প্ৰভু নাম লৈ তেল লগাই, মই জ্বৰটো সম্পূৰ্ণৰূপে সুস্থ হ'লোঁ। আৰু আছে সমস্যা, যিটো উদ্দেশ্যলৈ মই নামঘৰলৈ গৈছিলোঁ সেইটো এতিয়াও হ'বলৈ বাকী আছে। মোৰ প্ৰভু ঈশ্বৰৰ ওপৰত সম্পূৰ্ণ বিশ্বাস, তেওঁ যেন সোনকালে সমাধান কৰি দিব যাতে মই আকৌ এনেকৈ সাক্ষৰ দিব পাৰোঁ সোনকালে। শেষত ঈশ্বৰলৈ পুনৰবাৰ প্ৰণাম জনালোঁ, গুৰুদেৱ আৰু গুৰুমালৈ প্ৰণাম। কৰোণা মহামাৰী সোনকালে পৃথিৱীৰ পৰা নাইকিয়া হওক, সকলো দাহ দেখিকেই ঈশ্বৰে সুস্থ ৰাখক। আকৌ আগৰ দৰেই যেন আমি নামঘৰলৈ অতি সোনকালে যাব পাৰোঁ তাৰে কামনা কৰি সাক্ষতি ইমানতে সামৰণি মাৰিলোঁ।